guys. Duma hello guys. Ano na ako? Hello guys. Dahil ba ko siya? Hi. Tada. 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 Assalamu alaikum everyone. Aha koru apunalo kholle phale ase. Aji eta notun video le aku apunalo kor majot ahisu. Aji ole pratipai uthilo karon sera punji jam excitement pura. Fresh hoy ahi pakghorot ahi salu khuri pai sa bonai ase aru moi ei phale green tea bonam. Ola fel conscious hoisu. Aru sa khai mili ami hokole ulabo karone ready. Aru ei phale moi eyeliner logaisu. Aru sob swalire ei tu problem. Jeti eyeliner logao side bilak milaut iman problem hoy. Aru moi ulai mili khuri ma ulai dilu. Khuri ma ar jitu style disile hair style olpo bhal laganasil. Hei kani moi belek style kori dilu. Aru ei phale ami hokole ready jabo আৰু এইফালে বাহিৰত উলাই সকলো আমাৰ বেগ সিজি আছিল হেবিলাক সব গাড়ী ভিতৰত ভৰালো আৰু গুৱাহাটীৰ পৰা কাকা হতে বেলেগ গাড়ী যাব মানে আমাৰ জেঠিমাহঁতৰ গাড়ী যাব আৰু আমি এইখনতে যাম আৰু আমি গৈ পাই হিহঁতক বেলেগ গাড়ী দি আমি আমাৰ যাত্ৰা আৰম্ভ কৰিলোঁ আৰু এইফালে আমি আৰু অলপমান আহি কেনে ৰলো কাৰণ আমাৰ টিকলি অলপ ডিস্টার্ব দি আছে তাই ইমান লং জার্নি কৰিব নোৱাৰে অলপ তাই বমি কৰিলে এনেকুৱা কৈ আমাৰ অলপ ৰৈ ৰৈ অহা গল ইয়াত আমি সিহঁতক ৰৈ পিনে ফটো উঠি আছো এইবাৰ বুক আৰু টিকলিক আমাৰ গাড়ীত ল'লো কাৰণ তাই অলপ তাত বেছি দিগদাৰ দি আছে ইয়াত আমাক লগ পালে অলপ ভালকৈ থাকিব বুলি আমাৰ গাড়ীত ল'লো আৰু মই আহিলোঁ পিছফালে এবাৰ আমি আৰু অলপ ৰলো কাৰণ পেট পূজা কৰিব লাগিব পেট পূজা ইজ মোষ্ট ইম্পৰ্টেণ্ট তাৰপিছত আহি পিনে আমি মেনুখন চালোঁ চাই আমি সকলোৱে ফ্ৰাইড ৰাইচ অৰ্ডাৰ দিলোঁ আৰু খুৰীমাহঁতে বেলেগ খালে তাৰপিছত বাহিৰত ওলাই আহি কেনে দেখিলোঁ আমাৰ এইফালৰ পৰা চানি দোলাৰ ববিদুলে এণ্ট্ৰি কৰি আছে আৰু এইফালে আমি আমাৰ হোটেল আহি পালোঁ আমি য'ত ৰাতিটো থাকিম আৰু নামি পিনে আমি আমাৰ বেডিং পত্ৰবিলাক নমাই ল'লোঁ তাৰপিছত আমি অলপ ফ্ৰেছ হৈ আমি আকৌ যাম অলপ চাবৰ কাৰণে বাহিৰত